প্ৰত্যেকবাৰৰ নিচিনা এইবাৰো পলম হৈছে ভিডিঅ' দিয়াত কিন্তু ক'ব আৰু মই মানুহজনীয়ে ইমান যে লেজি বুলি ক'মনে সময়ে তেনেকৈ কৈ বাৰু নাপাওঁ বাৰু সেইটো সঁচা পিছে লেজিও অলপমান আছোঁ এইটোও মিছা নহয় এইটো হৈছে মেচিন যিটো মই এতিয়া চাফা কৰি আছোঁ মাজে সময়ে চাফা কৰিয়ে থাকোঁ কিন্তু সেইদিনাখন বিশেষভাৱে চাফা কৰি আছোঁ কাৰণ সেইদিনা আছিল বিশ্বকৰ্মা পূজা এই চিলাই মেচিনটোত মোৰ বহুত মানে মেমৰিজ সোমাই আছে মোৰ এটা কাল মই পাৰ কৰিলোঁ এই চিলাই কাম কৰি বহুত কেইবছৰ কিন্তু চিলালোঁ দেই কলেজত পঢ়ি থকা দিনকেইটাত ব্লাউজ মেখেলা চাদৰ ডিজাইন কৰিছিলোঁ আৰু মোৰ কষ্টিউম ডিজাইনিং এইবিলাকো ডিজাইন কৰিছিলোঁ নিজে কাটিছিলোঁ চিলাইছিলোঁ আৰু বহুত কিন্তু ইনকাম কৰিছিলোঁ মই বহুত বুলিয়ে কৈছোঁ এজ এ ষ্টুডেণ্ট তেতিয়া মই বহুত ইনকাম কৰিছিলোঁ আৰু সেইকাৰণে এতিয়া যিহেতু মই সময় নাপাওঁ হ'লেও এইটো ধুনীয়াকৈ চাফ চিকুণ কৰি ৰাখোঁ মাজে সময়ে তেলটো মই দিয়ে থাকোঁ আৰু আজিও তেল দি দিছোঁ যাতে ভাল হৈ থাকক অলপ আগতে যে বহুত ইনকাম কৰিছিলোঁ বুলি যে কৈছিলোঁ সেইটো আকৌ ভুল নুবুজিব দেই মানে পকেট মানিটো মোৰ ধুনীয়াকৈ আহি গৈছিল ঘৰত ডিপেণ্ড নকৰাকৈ মোৰ নিজা খৰচখিনি মই নিজে উঠাই ল'ব পাৰিছিলোঁ মই পঢ়ি থকা কালকেইটাত মানে এইচ এছ আৰু গ্ৰেজুৱেশ্যনৰ দিনকেইটাত ধুনীয়াকৈ চলিব পাৰিছিলোঁ নিজা ইনকামেৰে সেইখিনিতে মই কৈ থ'ব বিচাৰোঁ এইটো নহয় যে মই পইচাৰ অভাৱত এয়া পঢ়িছিলোঁ আৰু চিলাই কাম কৰিছিলোঁ সেই বুলি নহয় মানে নিজকে ব্যস্ত কৰি ৰাখিবলৈ কাৰণে কিবা নতুন নতুন কিবা এটা কৰি থাকিবলৈ মন যায় যিসকলে মোৰ লগত উঠা বহা কৰে সিহঁতেতো জানেই এইটো কথা সেইটো কাৰণে ইয়াতে মই মেনচন কৰি দিছোঁ অভাৱৰ কাৰণে নহয় বাছ নিজকে ব্যস্ত কৰি ৰাখিবলৈ কাৰণে এইবিলাক কামত মই নিজকে এনগেজ কৰি ৰাখিছিলোঁ মই ভিতৰত মোৰ কামত ব্যস্ত আৰু বাহিৰত হাজবেণ্ড ব্যস্ত আছে এয়া কামত মানে গোটেই ধুই পখালি গোটেই চাফ চিকুণ কৰি আছে অকলে অকলে কৰি আছে মাও হেল্প কৰি দিছে তেখেতক আৰু মই খালী চাহ একাপ কাপ খাওঁ বুলি ক'লে মাহঁতে সেইকাৰণে খালী চাহ একাপ বনাই সকলোকে দিলোঁ আৰু চাকি বন্তিও লগাই দিলোঁ দাদাহঁত ঘৰত নাই কামৰ ক্ষেত্ৰত বাহিৰত আছে আহিব নোৱাৰিলে সেইবাবে মানুহজনে সমস্ত কামখিনি চম্ভালি লৈছে ইয়াত ধোৱা পোখলা হৈ গ'ল আৰু মই ইয়াৰ আৰতি কৰি দিলোঁ যে ডাঙৰকৈ বিশ্বকৰ্মা পূজা পতা নাযায় সেইকাৰণে ধোৱা পখলা কৰি এনেকৈ আমি আৰতি কৰি পেলাই সামান্যভাৱে কৰি থৈ দিওঁ তোমালোকে বিশ্বকৰ্মা পূজা কেনেকৈ পালন কৰা কমেণ্টত জনাবা ইয়াৰ আৰতি কৰিলোঁ এতিয়া আহিছোঁ মূৰখনত মই আৰতি কৰিবলৈ কাৰণে এই চিলভাৰ কালাৰখন হৈছে মূৰখন এইখন নতুনকৈ লৈছোঁ বিশ্বকৰ্মাদেৱে যাতে সদায় কৃপাদৃষ্টি কৰি ৰাখে অকল মোৰখনতে নহয় বাৰু গোটেইকেইখনতে যাতে কৃপাদৃষ্টি কৰি ৰাখে আৰু সেইটো প্ৰাৰ্থনা থাকিলে সৌফালে চাওকচোন মায়ে দূৰৰ পৰা চাই আছে মই ভালকৈ আৰতি কৰিব পাৰিছেনে নাই তোমালোকে কোৱাচোন ভালকৈ পাৰিছোনে বাৰু মই আনফালে উলিয়াইছোঁ দুযোৰ কাপোৰ এফালে যাওঁ বুলি ভাবিছোঁ এইযোৰ হৈছে মেৰুণ কাপোৰ এযোৰ চাদৰ মেখেলা আৰু ইফালে মই এযোৰ লৈছোঁ বগা চাদৰ মেখেলা এযোৰ এই দুইযোৰ কাপোৰৰ কিন্তু এটা বহুত খাচিয়াত আছে এই দুইযোৰ কাপোৰ মই নিজে বনাইছোঁ মানে নিজ হাতেদি মই ডিজাইন কৰি পেলাইছোঁ এই বগাযোৰো বগা মানে ক্ৰীম কালাৰযোৰ আৰু এই মেৰুণ মেৰুণ কালাৰযোৰ কোনযোৰ ভাল লাগিছে বাৰু কমেণ্টত জনাবা দুযোৰ উলিয়াইছোঁ হয় কিন্তু এটা সময়ত মই এযোৰহে মেখেলা চাদৰ পিন্ধিব পাৰিম কেনেকৈ পিন্ধোঁ বাৰু মই কৈ আছোঁ এতিয়া বহুত এটা দুখৰ খবৰ মোৰ বাবে এয়া মই ইমান কষ্ট কৰি মোৰ নখকেইটা মানে দীঘল কৰিছিলোঁ বহুত বছৰৰ মূৰত মোৰ নখ দীঘল হৈছিল আৰু এয়া চাব পাৰিছে একদম গুৰিতেই এই আঙুলিটোৰ নখটো মোৰ ভাঙি থাকিলে অকণমান ভাঙিছে সেইকাৰণে গোটেইটো কাটি দিলোঁ আৰু দেখিব বেয়া দেখিছে যে গোটেইকেইটা নখেই মই কাটি দিলোঁ এতিয়া আমাৰ ওলায়ো হ'ল যাব ওলাইছোঁ দেখিছে নহয় মেৰুণ কালাৰৰ মেখেলাখন ললোঁ আৰু সেই ক্ৰীম কালাৰযোৰৰ চাদৰখন লৈছোঁ আৰু সেই মেৰুণ কালাৰযোৰৰেই ব্লাউজটো পিন্ধিছোঁ তেনেকৈ মিক্স এণ্ড মেটচ কৰি লৈ পিন্ধি ল'লোঁ কেনেকুৱা লাগিছে বাৰু মোক কমেণ্টত জনাবা আমি আহিলোঁ জাগি ৰ'ড নতুনকৈ স্কুটীখন লৈছিলোঁ যে মোৰ আগৰ ভিডিঅ'টো যদি চাইছে তেতিয়াহ'লে গম পাব মই ক'ৰ পৰা লৈছোঁ এই স্কুটীখন বেছিদিন হোৱা নাই তাকে ভাবিলোঁ অকণমান প্ৰাৰ্থনা কৰিয়ে দিওঁ স্কুটীখনৰ যাতে বেছি দিনলৈ চলে আৰু একো যাতে ডাঙৰ বাধা বিঘিনি নোহোৱাকৈ এই গাড়ীখন যাতে চলে বেছি দিনলৈ তাকে প্ৰাৰ্থনা থাকিলে আৰু এইটো হৈছে মোৰ কমপ্লেইন লোকটো কেনেকুৱা লাগিছে বাৰু মোক ভাল লাগিছেনে কমেণ্টত জনাবা অৱশেষত সকলোকে বিশ্বকৰ্মা পূজাৰ আন্তৰিক শুভেচ্ছা থাকিল দেৰিকৈ মই মানে দেৰিকেই চব মানে কাম কৰা হয় দেৰিকৈ উইচ কৰিছোঁ আৰু আহি আছোঁ অতি শীঘ্ৰেই নতুন ভিডিঅ' বা ভ্লগ লৈ তেতিয়ালৈ মোৰ ভিডিঅ'সমূহ চাই থাকিবা সকলোৱে বাই বাই ৰাধে ৰাধে কৃষ্ণ কৃষ্ণ